নমস্কাৰ, আপোনালোক সকলোকে চেৰি ষ্টৰীলৈ স্বাগতম জনাইছোঁ। চেৰি ষ্টৰীৰ যোগেদি আপোনালোকক ৰেচম পলুৰ বিষয়ে আমি জনাই আহিছোঁ আৰু ভৱিষ্যতেও এনেদৰে জনাই যাবলৈ চেষ্টা কৰিম। আজি আপোনালোকক আমি পাট পলু সঁচ উৎপাদনৰ এক আংশিক দৃশ্য আপোনালোকক দেখাবলৈ বিচাৰিছোঁ। এয়া হৈছে পাট পলু পখিলা। ইয়াতে আপোনালোকক দেখুওৱা হৈছে কেনেদৰে পখিলা মেটিং কৰা হৈছে। যি কেইজনী পখিলা আপোনালোকে শকত চিলিণ্ড্ৰিকেল পেটৰ দেখিছে সেয়া হৈছে মাইকী পখিলা, আৰু ক্ষীণ দীঘলীয়া পেটৰ যি পখিলা দেখিছে সেয়া হৈছে মতা পখিলা। আৰু এনেধৰণে মতা আৰু মাইকী পখিলাৰ মেটিং কৰাৰ পিছতে মাইকী পখিলাজনীয়ে কণী পাৰে। প্ৰায় 3 ঘণ্টা সময় মেটিং কৰোৱাৰ পিছত ইহঁতক ডিকাপ্লিং কৰা হয়। ডিকাপ্লিং কৰাৰ পিছত এনেদৰে কোলাক এই কাপবোৰৰ ভিতৰত ৰখা হয়। তাৰপিছত পখিলাজনীয়ে কণী পাৰিবলৈ আৰম্ভ কৰে আৰু 2 এদিনৰ ভিতৰত কণী পাৰি নিজেই এই মৃত্যুমুখত পৰে। আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আমাক জনাবচোন। ধন্যবাদ।